যে নৰেন্দ্ৰ মোদীয়ে অকলে চৰকাৰ কৰিব নোৱাৰিব নৰেন্দ্ৰ মোদীক অকলে কেতিয়াও দাদাগিৰি কৰিবলৈ নিদিয়ে বিজেপিয়ে দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটোক আৰু ভাঙি চেঙি শেষ কৰিব নোৱাৰে আমাক বিৰোধী ঐক্যমঞ্চকে গোটেই জনতাই আগবঢ়াই লৈ আহিছিলে কিন্তু যিহেতু আমি কপদ্য শূন্য আছিলো আমাৰ টকা পইচা নাছিলে যিহেতু একদম আমি ৰাজপথৰ ভিক্ষাৰীত পৰিণত হৈ গৈছিলো যোৰহাট লোকসভা নিৰ্বাচ সমষ্টিত কিমান খৰচ কৰিছিলে জানে বিজেপি চৰকাৰে এশ কোটি টকালৈ ইয়াত বহি লৈছিল মই এই মুহূৰ্তত বিৰোধী অক মঞ্চৰ প্ৰত্যেকটো ৰাজনৈতিক দলক বিনম্ৰভাৱে প্ৰাৰ্থনা কৰিছো যে জনতাই আমাক মৰম কৰিছে যোৰহাটত মৰম কৰিছে ধুবুৰীত মৰম কৰিছে নগাঁৱত মৰম কৰিছে গোটেই ভাৰতত মৰম কৰিছে বিজেপিক উচিত শিক্ষা দি দিছে আটাইতকৈ ডাঙৰ শিক্ষাটো কি যে নৰেন্দ্ৰ মোদীয়ে অকলে চৰকাৰ কৰিব নোৱাৰিব নৰেন্দ্ৰ মোদীক অকলে কেতিয়াও দাদাগিৰি কৰিবলৈ নিদিয়ে দুশ চৌবিশ দুশ চল্লিশখন আসনত তেওঁলোকক সীমাবদ্ধ কৰিলে বিজেপিয়ে অকলে চৰকাৰ কৰিব নোৱাৰে এইটো হল এই নিৰ্বাচনৰ আটাইতকৈ ডাঙৰ শিক্ষা চব থকাৰ পাছতো ক্ষমতা দম্ভ অহংকাৰ টকা পইচা নিৰ্বাচন আয়োগ ই ডি চি বি আই ব্লেকমেইল পুলিচ হে সকলোবিলাক থকাৰ পাছতো আপোনালোকে সকলোৱে দেখিলে সকলো শক্তি প্ৰয়োগ কৰাৰ পাছতো আৰু পৃথিৱীৰ আটাইতকৈ মদগৰ্বি আৰু অহংকাৰী নেতাজন থকাৰ পাছতো জনতাই বিজেপিক এটা নিৰ্দিষ্ট ঠাইত ৰাখি থলে কত ৰাখি থলে এনেকুৱা ঠাইত ৰাখি থলে যে বিজেপিয়ে এতিয়া আৰু সংবিধানখন সলনি কৰিব নোৱাৰে বিজেপিয়ে দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটোক আৰু ভাঙি চেঙি শেষ কৰিব নোৱাৰে বিজেপিয়ে ইচ্ছা কৰিলে আমাৰ ৰাজ্যবিলাকৰ ক্ষমতা নাইকিয়া কৰি পেলাব নোৱাৰে বিজেপিয়ে ইচ্ছা কৰিলে আগৰ নিচিনাকে দম্ভ অহংকাৰ কৰি আমাক থানবান কৰি পেলাব নোৱাৰে জাতিটোক ভাৰতীয় জাতিটোক ভাগ ভাগ কৰি পেলাব নোৱাৰে আমাক বিৰোধী ঐক্যমঞ্চকে গোটেই জনতাই আগবঢ়াই লৈ আহিছিলে কিন্তু যিহেতু আমি কপদ্য শূন্য আছিলো আমাৰ টকা পইচা নাছিলে যিহেতু একদম আমি ৰাজপথৰ ভিক্ষাৰীত পৰিণত হৈ গৈছিলো যোৰহাট লোকসভা নিৰ্বাচন সমষ্টিত কিমান খৰচ কৰিছিলে জানে বিজেপি চৰকাৰে এশ কোটি টকালৈ ইয়াত বহি লৈছিলে মুখ্যমন্ত্ৰী বহি লৈছিলে গোটেই মন্ত্ৰীসভাখন বহি লৈছিলে গোটেই মন্ত্ৰীসভাখন বহি লোৱাৰ পাছতো আৰু চিণ্ডিকেটৰ গোটেই লিডাৰ বিলাকক আনি মাজুলীত বহুৱাই লৈ একদম টকা এনেকে বিতৰণ কৰি থকাৰ পাছতো ঘৰে ঘৰে পইচা দিয়াৰ পাছতো যোৰহাটৰ মানুহে বিজেপিক জয়ী নকৰালে যোৰহাটৰ মানুহক কিমান ডাঙৰ যে চেলুট দিব লাগিব নহয় শিৱসাগৰ মানুহ যোৰহাটৰ মানুহক কিমান ডাঙৰ চেলুট দিব লাগে ইমান শক্তি থকাৰ পাছতো বিজেপি দলৰ আমাৰ বিৰোধী শক্তিক এনেকৈ আগবঢ়াই লৈ গ'ল আমাৰ এটাই দুৰ্বলতা আছিলে আমি ইতিমধ্যে আমাক মাৰ দি মাৰ দি মাৰ দি সাংগঠনিক শক্তি আৰু ধন বলটো আমাক কমাই দিছিলে সেইকাৰণে আমি চৰকাৰখন একদম পোনপটীয়াকে গঠন কৰিব পৰা পৰ্যায়লৈ নগলো কিন্তু চৰকাৰক সম্পূৰ্ণৰূপে কণ্টন কৰিব পৰা পৰ্যায়ত আমাক ৰাখি দিলে জনতা জনাৰ্দনৰ এই যি এই যি তেওঁলোকৰ মানে সিদ্ধান্ত তেওঁলোকৰ ডিচিশ্যন এই ডিচিশ্যনক আমি সকলোৱে কৰজোৰে সন্মান জনাইছো আৰু মই আকৌ বাৰম্বাৰ কৈছোঁ আমাৰ বিৰোধী পক্ষৰ এতিয়া পাঠেও অহংকাৰ নহয় মত গৰ্বিতা নহয় নিজৰ ভিতৰত কাজিয়া পেচাল নহয় নিজৰ ভিতৰত ইটোৱে সিটোক লেং মৰাটো নহয় এতিয়া আমি সকলো সৰু ডাঙৰ সকলো শক্তি ঐক্যবদ্ধ হয় মই কৈছোৱেই যে লুৰিণজ্যোতি গগৈ অসম জাতীয় পৰিষদ হাৰিছে যদিও তেওঁলোককো সন্মান সহকাৰে লগত লৈ আমি এতিয়া আগবাঢ়ি যাব লাগিব লেফ্ট পাৰ্টিবিলাক নিৰ্বাচনৰ সময়ত আমাৰ পৰা আঁতৰি গৈছিলে তেওঁলোককো আকৌ আমি ঘূৰাই আনিব লাগে আনকি আম আদমী পাৰ্টী আৰু তৃণমূল কংগ্ৰেছ তেওঁলোককো আমি লগত লৈ দুহেজাৰ চৌবিছ চনৰ এই শিক্ষাৰ পৰা দুহেজাৰ ছাব্বিছ চনত আমি মদগৰ বিজেপি চৰকাৰখনক অহংকাৰী বিজেপি চৰকাৰখনক অসমীয়া মানুহক কিনি পেলালো বুলি ভবা হিমন্ত বিশ্ব শৰ্মাৰ দাদাগিৰিক আমি এইবাৰ নক্ষাত কৰিব লাগে আহক আমি সকলোৱে দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনৰ পৰা শিক্ষা লওঁ আৰু দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনৰ শিক্ষা লৈ দুহেজাৰ ছাব্বিছ চনত আহক আমি সকলোৱে মিলি বিজেপিক পৰাভূত কৰোঁ সাম্প্ৰদায়িকতাক পৰাভূত কৰোঁ অহংকাৰক পৰাভূত কৰোঁ ফেঁচিবাদক পৰাভূত কৰোঁ আমাৰ বাক স্বাধীনতা সৰণ কৰা সেই আহ দুৰ্য অসুৰ শক্তিটোক আমি পৰাভূত কৰো আহক আমাৰ সকলো স্বাধীনতা শেষ কৰি পেলোৱা বিজেপিক পৰাভূত কৰো মই অসমৰ জনতাক দুহেজাৰ ছাব্বিছৰ কাৰণে সাজু হবৰ কাৰণে বিনম্ৰভাৱে প্ৰাৰ্থনা জনাই মোৰ সংবাদমেল সামৰণি মাৰিছো